পেন কার্ড বসাওক ভাই, পেন কার্ড বসাওক। এটা নতুন নিউজ আপডেট আহিছে। পেন কার্ড যদি আপুনি 1 তারিখৰ, এপ্ৰিলৰ 1 তারিখৰ আগত যদি পেন কার্ডখন যদি আপডেট নকৰে, কিবা আধাৰ কার্ডৰ লগত লিংক নকৰে, তেনেহলে আই বিভাগে আপোনাৰ পেন কার্ডটো ইনভেলিড কৰি দিব। সো কেনেকৈ কৰিব লাগে সেয়া আমি ভিডিঅ'টোত আমি আগবাঢ়িম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেনেহলে আপুনি বুজিব কেনেকৈ এই পেন কার্ডটো আধাৰ কার্ডৰ লগত লিংক কৰিব পাৰে। তাৰ আগতে মই অনুৰোধ কৰোঁ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব, আৰু বেয়া লাগে কমেণ্টছত ক'ব। সো এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আধাৰ কার্ডৰ লগত পেন কার্ডটো কেনেকৈ লিংক কৰিব সেয়া আমি আগবাঢ়িম। এটা ৱেবছাইট আছে আই বিভাগৰ ৱেবছাইট, www.incometaxindiaefilling.gov.in। এইটো ৱেবছাইট আছে আৰু ডিছপ্লেত লিখা থাকিব আৰু ডিছক্ৰিপশ্যনত লিখা থাকিব। সেই লিংকটো আপুনি ক্লিক কৰি কিনি লিংকত যাব পাৰিব। তাৰপিছত লিংকত ক্লিক কৰাৰ পিছত লিংকটো হোম পেজ ওলাব। হোম পেজত পুৰণ চিন এটা থাকিব, পুৰণ চিনত ক্লিক কৰিব, নতুবা কণ্টিনিউ হোম পেজ বুলি এটা হোম পেজ ওলাব। কণ্টিনিউ হোম পেজত ক্লিক কৰিব, তাৰপিছত আহিব এটা ৰেজিষ্টাৰ ইয়োৰচেল্ফ, সেইটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এটা ফৰ্ম ওলাব, ফৰ্মত পেন কাৰ্ড নাম্বাৰ আপুনি এণ্টাৰ কৰিব, তাৰপিছত ছাৰনেম আপুনি লিখিব, মিডিল নেমটো আপুনি লিখিব পাৰে আৰু এৰি দিব পাৰে, তাৰপিছত ফাৰ্ষ্ট নেমত আপুনি নিজৰ নামটো লিখিব, তাৰ ৰেচিডেঞ্চিয়েল আছে সেইটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আৰু এটা ফৰ্ম ওলাব, সেই ফৰ্মটো আপুনি ফৰ্মমতে যিটো ফিল আপ কৰিব দিছে সেই ফৰ্মত আপুনি ফিল আপ কৰি যাই থাকিব। ফিল আপ কৰি কিনি সেই ফৰ্মত পাছৱৰ্ড বনাব লাগে। পাছৱৰ্ড কিন্তু আপুনি বহুত সাৱধানেৰে ফিল আপ কৰিব আৰু পাছৱৰ্ডটো ভালকৈ ফিল আপ কৰিব। পাছৱৰ্ডটো বনোৱাৰ পিছত আপুনি পাছৱৰ্ডটো মনত ৰাখিব। সকলো ফৰ্ম ফিল আপ কৰাৰ পিছত আপুনি ছাবমিট কৰাৰ পিছত আপোনাৰ জিমেইলত বা মোবাইলত ফোন নম্বৰত আপুনি যি ফোন নম্বৰ এণ্টাৰ কৰিছে সেই ফোন নম্বৰত আপোনাৰ OTP, ওৱান টাইম পাছৱৰ্ড আহিব। সেই পাছৱৰ্ড মতে আপুনি নেক্সট পেজত আপুনি যাব। নেক্সট পেজত আপুনি সেই পাছৱৰ্ডটো ফিল আপ কৰিব। ফিল আপ কৰাৰ পিছত আপুনি আৰু ফৰ্ম ওলাব। ফৰ্মত আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ যিটো নাম্বাৰ সেইটো আপুনি এণ্টাৰ কৰিব, আৰু সেইটো এণ্টাৰ কৰাৰ পিছত ছাবমিট কৰিলে ছাকচেছফুল বুলি আপোনাৰ মেছেজ আহিব আৰু জিমেইলতো মেছেজ আহিব। সো ভিডিঅ'টো ইমানেই। ভিডিঅ'টো